বিশ্লেষণ 2024লৈকে আপোনালোক সকলোকে স্বাগতম জানাইছো মই বিজু কুমার ডেকায় আৰু লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব অহা 4 জুনত এতিয়া সকলোৱে উদ্বিগ্নতাৰে বাট চাইছে ভোট যি সকলে সাব্যস্ত কৰিল নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰাৰ পাছত নিজে সাব্যস্ত কৰা ভোটৰ বিপৰীতে কোন জয়ী হ'ব সেই লৈ ভোটাৰ ৰাইজ উদ্বিগ্নতাৰে বাট চাইছে 4 জুন তাৰিখলৈকে সমষ্টি ভিত্তিক আপুনি আপোনালোকৰ সমুখত কেতবোৰ তথ্য আপোনালোকৰ সমুখত আমি দাঙি ধৰি আছো আৰু এই মুহূৰ্তত আপোনালোকক দাঙি ধৰিব বিচাৰিছো মধ্য অসমৰ ঐতিহাসিক নগাঁও লোকসভা সমষ্টিত এইবাৰ শেষ আহি কোনে মাৰিব আৰু 2024ৰ লোকসভা নিৰ্বাচন কেনেদৰে এইবাৰ অনুষ্ঠিত হৈ গ'ল ভোটিং পাৰ্চেণ্টেজ পুৰুষ ভোটাৰ মহিলা ভোটাৰ আৰু কি কি ফেক্টৰে এইবাৰ কাম কৰিল আৰু নগাঁও লোকসভাৰ ইতিবৃত্ত সন্দৰ্ভত বিস্তৃত ব্যাখ্যা আপোনালোকৰ সমুখত দাঙি ধৰিম এইবাৰ নগাঁও লোকসভা সমষ্টিত ত্ৰিকোণীয়া যুঁজ হ'ব বুলি পেলাই ব্যাপক চৰ্চা চলিছিল বিজেপিৰ তৰফৰ পৰা ইয়াত দিয়া গৈছিল সুৰেশ পৰাগ এগৰাকী আত্মসমৰ্পণকাৰী আলফা নেতা মধ্য অসমত বিশেষ তেওঁৰ নাম আছে কি কি কাম কৰিছিল সেই ৰাইজে ব্যাখ্যা নিশ্চয় আগবঢ়াব কিন্তু এইগৰাকী আত্মসমৰ্পণকাৰী সুৰেশ পৰাগ এইবুলি বিজেপিয়ে নগাঁও লোকসভা সমষ্টিত প্ৰাৰ্থী দিছিল টিকট দিছিল আৰু তেওঁ প্ৰতিদ্বন্দ্বিতা ইতিমধ্যে কৰিলে তাৰ পাছত কংগ্ৰেছৰ তৰফৰ পৰা প্ৰাৰ্থী হিচাপে পক্ষে পৰা গ'ল ছিটিং এম পি প্ৰদ্যুৎ বৰদলৈ প্ৰদ্যুৎ বৰদলৈক টিকট প্ৰদান কৰা হ'বনে নাই লোকসভা সমষ্টিটোত সেই লৈ ব্যাপক চৰ্চা চলিছিল লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কিন্তু সৰ্বশেষত প্ৰদ্যুৎ বৰদলৈকে কংগ্ৰেছ হাইকমাণ্ডে প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিল আৰু ইয়াৰ বিপৰীতে AIUDFৰ তৰফৰ পৰা প্ৰাৰ্থী পক্ষেপ হিচাপে কৰিলে আমিনুল ইছলাম থিং সমষ্টিৰ বিধায়ক আমিনুল ইছলামক পক্ষেপ কৰা হৈছিল AIUDFৰ তৰফৰ পৰা এতিয়া কথা হ'ল এই যি নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল 2024ত এতিয়া এই নিৰ্বাচনত কোনে কিমান ভোট লাভ কৰে সেইটো 4 তাৰিখলৈ ৰ'ব লাগিব কিন্তু এই 2024ৰ যি নিৰ্বাচন নগাঁৱত অনুষ্ঠিত হৈ গৈছিল তাত ভোটৰ হাৰ আছিল এনেধৰণৰ ভোটদানৰ হাৰ 84.97% ভোটাধিকাৰ সাব্যস্ত কৰিছিল আৰু এই নগাঁও লোকসভা সমষ্টিটোত সমষ্টি পুনৰনিৰ্ধাৰণ হোৱাৰ পাছত জনবিন্যাস বহুত সাল সলনি হৈ গৈছিল আৰু মুঠ ভোটাৰ সংখ্যা নগাঁও লোকসভা সমষ্টিত আছিল 18,17,204 ভোট আৰু তাৰ ভিতৰত 18,17,204 ভোটৰ ভিতৰত ভোটাধিকাৰ সাব্যস্ত কৰিল 84.97% আৰু পুৰুষ ভোটাৰ আছিল এই সমষ্টিটোত মুঠ 914,479 আৰু মহিলা ভোটাৰ আছিল এই সমষ্টিটোত 902,643 এইসকল ভোটাৰৰ ভিতৰত সৰ্বমুঠ ভোটাৰৰ ভিতৰত 18,17,204 ভোটাৰৰ ভিতৰত 84.97% ভোটাধিকাৰ সাব্যস্ত কৰিলে আৰু এই মুহূৰ্তত আমি ক'ব বিচাৰিম যে এই নগাঁও লোকসভা সমষ্টিটোৰ 8টা বিধানসভা সমষ্টি আছে সেই 8টা বিধানসভা সমষ্টিত ঢিং জাগীৰোড লাহৰিঘাট মৰিগাঁও নগাঁও বট্ৰডবা ৰহা ৰূপহীহাট আৰু চামগুৰি সমষ্টি এই 8টা সমষ্টিৰ ভিতৰত 2024ৰ যি নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল লোকসভাৰ তাত ঢিং সমষ্টিত ভোটাধিকাৰ সাব্যস্ত কৰাৰ হাৰ আছিল 87.56% জাগীৰোড সমষ্টিত ভোটাধানৰ হাৰ আছিল 84.91% লাহৰিঘাটত ভোটদানৰ হাৰ আছিল 90.47% মৰিগাঁৱত 80.78% নগাঁও বট্ৰডবাক লৈ যি সমষ্টি হ'ল সেই সমষ্টিত 77.31% ৰহা সমষ্টিত ভোটদানৰ হাৰ 79.47% ৰূপহীয়া সমষ্টিত 87.95% চামগুৰি সমষ্টিত 89.38% ৰহা সমষ্টিত পূৰ্বে আমি ক'ব বিচাৰিম চামগুৰি সমষ্টি এইটো হ'ল চামগুৰি সমষ্টিত 87 চামগুৰি সমষ্টিত ভোটদানৰ হাৰ আছিল 89.38% ইয়াৰ পূৰ্বে ৰূপহী সমষ্টিত আছিল 87.95% ৰহা সমষ্টিত 89.47% মুঠতে 8টা সমষ্টিত বিধানসভা সমষ্টিত এনেদৰে ভোটাধিকাৰ সাব্যস্ত হ'ল 2024ৰ লোকসভা নিৰ্বাচন যি অনুষ্ঠিত ইতিমধ্যে হৈ গ'ল আৰু এতিয়া আমি আপোনালোকৰ সমুখত দাঙি ধৰিব বিচাৰিম যে কেনেদৰে আচলতে এই সমষ্টিটোত কোন কোন সমষ্টিত কিমান ভোটাৰ আছিল সেই মুঠ ভোটাৰৰ সংখ্যা সমষ্টিভিত্তিত আপোনালোকৰ সমুখত দাঙি ধৰিব বিচাৰিম ঢিং
বিধান সভা সমষ্টিত মুঠ ভোটার আছিল 222,263 গৰাকী। জাগীৰ সমষ্টিত আছিল মুঠ ভোটাৰ সংখ্যা 238,981 গৰাকী। লাহৰিঘাট সমষ্টিত 283,634 গৰাকী। মৰিগাঁও লোক বিধানসভা সমষ্টিত আছিল 203,168 গৰাকী। নগাঁও পটৰবা সমষ্টিত আছিল 213,130 গৰাকী। ৰহা সমষ্টিত 238,081 গৰাকী। ৰূপহীয়াত সমষ্টিত 216,537 গৰাকী। চামগুৰি সমষ্টিত 213,130 গৰাকী। এইকেইটা সমষ্টি এই আঠটা সমষ্টিৰ ক'ত কিমান মুঠ ভোটাৰ সংখ্যা আছিল সেইখিনি আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ। এই মুহূৰ্তত আমি আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিম যে বিগত লোকসভা নিৰ্বাচনত এই নগাঁও সমষ্টিটোত কোনে কিমান ভোট লাভ কৰিছিল সেই তথ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ। কংগ্ৰেছৰ প্ৰাৰ্থী আছিল 2019ত প্ৰদ্যুৎ বৰদলৈ, তেওঁ লাভ কৰিছিল 739,724 ভোট আৰু প্ৰদ্যুৎ বৰদলৈয়ে লাভ কৰা ভোটৰ হাৰ আছিল 49.53%। আৰু সেই নিৰ্বাচনটোতে বিজেপি প্ৰাৰ্থী হিচাপে তাত টিকট দিয়া হৈছিল ৰূপক শৰ্মাক, নগাঁৱৰ বিধায়ক। তেওঁ লাভ কৰিছিল 722,972 ভোট আৰু ৰূপক শৰ্মাই লাভ কৰা ভোটৰ হাৰ আছিল 48.40%। কিন্তু এই বিগত লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ জয়ী হ'বলৈ সক্ষম হ'ল। 2014ৰ নিৰ্বাচনটোত ইয়াত ফলাফলখিনি আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ। ৰাজেন গোহাঁই জয়ী হৈছিল বিজেপিৰ পৰা আৰু ৰাজেন গোহাঁই লাভ কৰিছিল 494,146 ভোট আৰু ৰাজেন গোহাঁই লাভ কৰা ভোটৰ হাৰ আছিল 40.16%। আৰু কংগ্ৰেছৰ পৰা সেই নিৰ্বাচনত 2014ত টিকট দিয়া হৈছিল জোনজোনালী বৰুৱাক। জোনজোনালী বৰুৱাই সেই নিৰ্বাচনত ভোট লাভ কৰিছিল 350,578 আৰু জোনজোনালী বৰুৱাই লাভ কৰা ভোটৰ হাৰ আছিল 28.49%। আৰু এ আই ডি এফৰ তৰফৰ পৰা ডাক্তৰ আদিত্য লাংথাচাক টিকট দিয়া হৈছিল। আদিত্য লাংথাচাই লাভ কৰিছিল 314,012 ভোট আৰু লাংথাচাই লাভ কৰা ভোটৰ হাৰ আছিল 25.52%। আৰু এই কথাখিনি জনোৱাৰ পাছত এইবাৰ 2024ৰ যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ল তাৰ কি ফেক্টৰসমূহ আমি জনাব বিচাৰিম। সমষ্টি যি পূৰ্ণ নিৰ্ধাৰণ হ'ল, সমষ্টি পূৰ্ণ নিৰ্ধাৰণে নগাঁও লোকসভা সমষ্টিৰ পৰিকাঠামো সলনি কৰিছিল, জনবিন্যাস সলনি কৰিছিল আৰু ফলশ্ৰুতিত এই নিৰ্বাচনত বিশেষ প্ৰভাৱ বিস্তাৰ কৰিলে এই সমষ্টি পূৰ্ণ নিৰ্ধাৰণে। তাৰ পাছত দেখা গ'ল যে বিজেপিৰ যি কেডাৰবেচ ভাৱত তেওঁলোকে গোটেই নগাঁও লোকসভা সমষ্টিটোৰ যিমান বিধানসভা সমষ্টি আছে সকলোতে ঘৰে ঘৰে বিজেপিৰ তৃণমূল পৰ্যায়ৰ কৰ্মীৰ পৰা আৰম্ভ কৰি বৰ্ড লেভেল মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি কেবিনেট মন্ত্ৰী বিধায়ক সকলো উবৰি খাই পৰিছিল এই নগাঁও সমষ্টিটোত তেওঁলোকৰ দলীয় পাৰ্টী গৰাকীক জয়ী কৰাৰ ক্ষেত্ৰত। সুৰেশ বৰাক কেনেকৈ জয়ী কৰিব পৰা যায় সেই লৈ মুখ্যমন্ত্ৰী নিজে তাত বহুকেইবাৰ তাত নিৰ্বাচনী প্ৰচাৰ চলাইছিল আৰু স্থানীয় বিধায়ক নগাঁও লোকসভা সমষ্টিৰ জাগীৰোডৰ বিধায়ক মন্ত্ৰী পীযুষ হাজৰিকাই তাত সঘনে তাত নিৰ্বাচনী প্ৰচাৰ চলাইছিল আৰু একেলগে তেওঁৰ অভিনেত্ৰী পত্নী আইমী বৰুৱাইও জাগীৰোডৰ বিভিন্ন স্থানত তেওঁ নিৰ্বাচনী প্ৰচাৰ চলোৱা দেখা গৈছিল। এনে সন্ধিক্ষণত এই সমষ্টিটোত দেখা গৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, বহুকেইগৰাকী মন্ত্ৰী তাত প্ৰচাৰ চলাইছিল আৰু তাত কি ফেক্টৰ হিচাপে দেখা গ'ল যে আত্মসমৰ্পণকাৰী নেতা সুৰেশ বৰাক মধ্য অসমত ভোটাৰ ৰাইজে বা সৰ্বসাধাৰণ ৰাইজে কীভাৱে গ্ৰহণ কৰে সেইটো এটা কি ফেক্টৰ হিচাপে এই নিৰ্বাচনত চিহ্নিত হ'ল বুলি ৰাজনৈতিক বিশ্লেষকসকলে ক'ব বিচাৰে। ইয়াৰ বিপৰীতে কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ অতি নম্ৰভাৱে ভদ্ৰভাৱে নিৰ্বাচনী প্ৰচাৰ চলোৱা দেখা গ'ল, এইটো এটা কি ফেক্টৰ হিচাপে দেখা গৈছে। আনহাতে আমিনুল ইছলামে লোকসভা নিৰ্বাচনৰ অধিসূচনা জাৰি হোৱাৰ 3-4 মাহৰ পূৰ্বৰে পৰা সমগ্ৰ নগাঁৱৰ যিমানসমূহ এৰিয়া আছে, বিধানসভা আছে, সকলোতে তেওঁ নিৰ্বাচনী প্ৰচাৰ চলোৱা আৰম্ভ কৰিছিল। কিন্তু শেষৰ ফালে দেখা গ'ল যে নিৰ্বাচনৰ দিন ওচৰ চাপি অহাৰ লগে লগে তেওঁ নিৰ্বাচনী প্ৰচাৰৰ পৰা বিৰত থকা গ'ল বুলিও বিভিন্ন পক্ষই অভিযোগ কৰিব বিচাৰে। সেইটো এটা কি ফেক্টৰ হিচাপে মানি ল'ব লাগিব।
এতিয়া কথা হল এই নগাঁও লোকসভা সমষ্টিটোৰ ইতিবৃত্ত কেতবোৰ আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিম যে নগাঁও লোকসভা সমষ্টিত 1952 চনত কংগ্ৰেছৰ পাৰ্টী হিচাপে এটা টিকট প্ৰদান কৰা হৈছিল দেৱকান্ত বৰুৱা আৰু দেৱকান্ত বৰুৱা 1992 চনত সেই সমষ্টিৰ পৰা জয়ী হৈ লোকসভাৰ মজিয়ালৈ যাবলৈ সক্ষম হৈছিল তাৰ পাছৰ নিৰ্বাচনটো অনুষ্ঠিত হৈছিল 1957 তাৰ পাছৰ নিৰ্বাচন 1962 তাৰ পাছৰ নিৰ্বাচন 1967 তাৰ পাছৰ নিৰ্বাচন 1971 1957, 1962, 1967 আৰু 1971 এই চাৰিটা নিৰ্বাচনত কংগ্ৰেছৰ পাৰ্টী আছিল লীলাধৰ কটকী আৰু লীলাধৰ কটকী এই চাৰিটা নিৰ্বাচনত জয়ী হৈ নগাঁৱৰ পৰা গৈ লোকসভাৰ মজিয়ালৈকে যাবলৈ সক্ষম হৈছিল আৰু 1977ত পুনৰ কংগ্ৰেছৰ পাৰ্টী হিচাপে দেৱকান্ত বৰুৱাকে দিয়া হৈছিল আৰু দেৱকান্ত বৰুৱাই জয়ী হ'বলৈ সক্ষম হৈছিল 1977ৰ নিৰ্বাচনত ইয়াৰ পৰৱৰ্তী নিৰ্বাচনৰ যি তিনিটা অনুষ্ঠিত হৈছিল এই তিনিটা নিৰ্বাচনত এ জি পিৰ পাৰ্টী মুহিকান্ত শইকীয়া জয়ী হৈছিল 1985 1991 আৰু 1996 এই তিনিটা নিৰ্বাচনত অসম গণ পৰিষদৰ পাৰ্টীগৰাকী মুহিকান্ত শইকীয়া জয়ী হ'বলৈ সক্ষম হৈছিল তাৰ পৰৱৰ্তী নিৰ্বাচন 1998ত কংগ্ৰেছৰ পাৰ্টী নৃপেন গোস্বামী তাত জয়ী হ'বলৈ সক্ষম হৈছিল তাৰ পৰৱৰ্তী নিৰ্বাচন যি চাৰিটা অনুষ্ঠিত হৈছিল 1999, 2004, 2009 আৰু 2014 এই আটাইকেইটা নিৰ্বাচনত চাৰিটা নিৰ্বাচনত একেধাৰে একেৰাহে বিজেপিৰ পাৰ্টী ৰাজেন গোহাঁই জয়ী হ'বলৈ সক্ষম হৈছিল 1999, 2004, 2009 আৰু 2014 তেওঁ চাৰিবাৰ একেৰাহে নগাঁও সমষ্টিৰ পৰা জয়ী হৈ যাবলৈ সক্ষম হৈছিল পৰৱৰ্তী নিৰ্বাচনত তেওঁক টিকট প্ৰদান কৰা নহ'ল বিগত নিৰ্বাচনত তাৰ সলনি অন্য এগৰাকীক দিয়া হৈছিল ফলত তেওঁ এই সমষ্টিটো বিজেপিৰ দখলৰ পৰা গৈ কংগ্ৰেছৰ দখললৈকে গুচি যায় আৰু 2019ত পদ্যুৎ বৰদলৈ জয়ী হ'বলৈ সক্ষম হয় এই সমষ্টিৰ পৰা নগাঁও সমষ্টিৰ ইতিবৃত্ত ইমানেই কিন্তু এতিয়া কথা হ'ল 2024ৰ যি নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল তাত কংগ্ৰেছৰ পাৰ্টী পদ্যুৎ বৰদলৈ ছিটিং এম পিগৰাকীক পুনৰ টিকট দিয়া হ'ল তেওঁৰ বিপৰীতে বিজেপিৰ সুৰেশ বৰা ইতিমধ্যে আপোনালোক সকলো জানে আৰু এ আই ডি এফৰ তৰফৰ পৰা আমিনুল ইছলামৰ এ আই ডি এফ পাৰ্টীগৰাকীয়ে ভোট বিভাজনৰ এক ৰাজনীতি কৰা বা এক কোনো দলৰ সৈতে বুজাপৰা কৰা বুলিও বিভিন্ন মহলে অভিযোগ কৰা দেখা গ'ল কিন্তু সৰ্বশেষত 4 জুন তাৰিখে যি ভোটগণনা আৰম্ভ হ'ব সেই ভোটগণনা প্ৰক্ৰিয়াত আচলতে কোনে শেষ হাঁহি মাৰিব সেইটো অপেক্ষা কৰিব লাগিব কিন্তু ৰাজনৈতিক বিশ্লেষকসকলে ইতিমধ্যে কোৱা আৰম্ভ কৰিছে যে ধুবুৰী আৰু নগাঁৱত সম্ভৱতঃ এইবুলি কংগ্ৰেছে শেষ হাঁহি মাৰিব কিন্তু অপেক্ষা কৰিব লাগিব 4 জুনলৈকে সমষ্টিভিত্তিক তথ্য বিশ্লেষণ আমি আগবঢ়াই থাকিম নগাঁও সমষ্টিৰ সামৰণি এই মুহূৰ্তত মাৰিছোঁ অন্য এটা সমষ্টিলৈ পুনৰ আপোনালোকৰ সন্মুখত আন এক প্ৰতিবেদনে উপস্থিত হ'ম এতিয়ালৈ ইমানেই নমস্কাৰ